Hello everyone, welcome to the YouTube channel of Chhaygaon College Library. Today I am going to show you how to access the Enlist e-resources. But first of all, মই জনাবলৈ বিচাৰিছো যে e-resource সমূহনো কি আৰু Enlist নো কি হয়। অতি সহজ ভাষাত ক'বলৈ হলে e-resources সমূহ হৈছে কিছুমান ইলেক্ট্ৰনিক ৰিসোৰ্সেস যিবিলাক কেৱল ডিজিটেল ফৰ্মতহে উপলব্ধ। উদাহৰণস্বৰূপে e-books, e-journals, full text database, e-newspaper, etc. এতিয়া আহিছো Enlistৰ বিষয়ে। Enlist stands for National Library and Information Services Infrastructure for Scholarly Content. Enlist হৈছে এক কনসৰ্চিয়া যিয়ে UGCA 12B সেকশনৰ অন্তৰ্ভুক্ত কলেজসমূহৰ লগতে নন-এইডেড কলেজসমূহক এক এফৰ্ডেবল কষ্টৰ বিনিময়ত কিছুমান সিলেক্টেড ই-ৰিসোৰ্সৰ এক্সেস প্ৰভাইড কৰে। And I'm happy to inform you all that আমাৰ কলেজো Enlistৰ অন্তৰ্ভুক্ত। Dear Enlist users, আপোনালোকে হয়তো বিভিন্ন সময়ত মন কৰিছে যে কেতিয়াবা আমি ইন্টাৰনেটত কিবা কোৰ্স ৰিলেটেডে হওক বা ইম্পৰ্টেন্ট ইনফৰমেশন সাৰ্চ কৰিলে এনেকুৱা এটা পেজলৈ গৈ পাওঁ তাৰ পিছত আমি আৰু সেই তথ্যখিনি এক্সেস কৰিব নোৱাৰো পঢ়িব নোৱাৰো বা যদি PDF ফৰ্মত আছে দেন আমি সেইটো ডাউনলোড কৰিব নোৱাৰো কিয়নো তাৰ বাবে প্ৰয়োজন হয় সাবস্ক্ৰিপচনৰ that means সেই তথ্যখিনি freely accessible নহয় এনেকুৱা বিভিন্ন ধৰণৰ subscription based e-resourceৰ free access Enlist আমাক provide কৰে। এই ভিডিওটিৰ জৰিয়তে মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম কেনেকৈনো আপোনালোকে নিজৰ Enlistৰ ইউজাৰ নেম সমূহ এক্টিভেট কৰি ল'ব আৰু লগতে কেনেকৈ আপোনালোকে Enlistৰ পৰা আপোনাৰ প্ৰয়োজন অনুসাৰে e-books বা e-journalsৰ যিকোনো আৰ্টিকেল বা কিছু ইম্পৰ্টেন্ট টপিক বা আপোনালোকৰ প্ৰয়োজন অনুসাৰে কিছুমান টপিক আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। সো আহকচোন চাওঁ। Dear Enlist users, আপোনালোকক আপোনালোকৰ কলেজৰ লাইব্ৰেৰীৰ ফালৰ পৰা একখনকৈ ইউজাৰ ৰেজিষ্ট্ৰেচন ফৰ্ম দিয়া হৈছিল যিখন আছিল Enlistৰ বাবে আৰু তাত আপোনালোকৰ পৰা বিচৰা হৈছিল এটা ভ্যালিড ইমেইল এড্ৰেছ মনত ৰাখিব আপোনালোকৰ ইমেইল এড্ৰেছটোৱে হ'ব আপোনালোকৰ Enlistৰ নিজৰ একাউণ্ট সমূহৰ ইউজাৰ নেম আমি বিচাৰিছিলো আপোনালোকৰ পৰা নেম ডেজিগনেশ্যন ডিপাৰ্টমেন্ট আৰু কন্টেক্ট নম্বৰ এই ফৰ্মখন ফিল আপ কৰাৰ পিছত আপোনালোকৰ মেইলত আপোনালোকে প্ৰভাইড কৰা এই মেইল আইডিটোত আপোনালোকে চেক কৰিলে গম পাব যে Enlistৰ ফালৰ পৰা আপোনালোকৰ তাত এটা মেইল পঠোৱা হৈছে যদিহে আপোনালোকে এতিয়াও চেক কৰা নাই কাইন্ডলি প্লিজ চেক কৰি লওক Enlistৰ ফালৰ পৰা আপোনালোকৰ তাত এটা মেইল পঠোৱা হৈছে আৰু মেইলটোত আছে Enlist member login details for আপোনাৰ নেম মই XYZ ধৰিছো সো মোৰ তাত XYZ আছে আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছৰ লগতে আপোনালোকক Enlistৰ পৰা পঠোৱা হৈছে লগইন ডিটেইলছ তেওঁলোকে আপোনালোকৰ Enlistৰ একাউণ্টৰ লগইন ডিটেইলছখিনি পঠাই দিছে য'ত দিছে ইউজাৰ নেম যেটো হয় আপোনালোকৰ provide কৰা ইমেইল আইডিটো আৰু দিছে পাসওয়ার্ড যেটো পাসওয়ার্ড হয় ওয়ান টাইম পাসওয়ার্ড that is OTP আৰু মই কৈ লবলৈ বিচাৰিছো যে এই OTPটোৰ সহায়তে আপোনালোকে নিজৰ একাউণ্টৰ এক্টিভেট কৰাৰ লগতে নিজৰ ইচ্ছা অনুসাৰে এটা পাসওয়ার্ড দিব পাৰিব ইয়াতে তেওঁলোকে লিখি দিছে you need to activate your username using the OTP and set your digit password using this link আমি যদি এই লিংকটো ক্লিক কৰো দেন আমি নিজৰ একাউণ্টটো এক্টিভেট কৰিব পাৰিম সো মই আপোনালোকক দেখুৱাই আছো কেনেকৈনো কৰিব just click this link হয় এই লিংকটোত ক্লিক কৰাৰ পিছত আমি আহি গলো মেম্বাৰ ইউজাৰ এক্টিভেশ্যন বুলি ওয়েব পেজটো যেটো হৈছে Enlistৰ এটা ওয়েব পেজ আৰু ইয়াতে আমি লিখিম আমি প্ৰভাইড কৰা মেইল আইডিটো দেন লিখিম ওয়ান টাইম পাসওয়ার্ডটো অতি সিম্পল ওয়ান টাইম পাসওয়ার্ডটো তেওঁলোকে অলৰেডি দি দিছে সো কপি কৰি আমি পেস্ট কৰি দিম আপোনালোকৰ নিজৰ প্ৰয়োজন অনুসাৰে বা ইচ্ছা অনুসাৰে এটা পাসওয়ার্ড দি লব ৰিটাইপ নিউ পাসওয়ার্ড আকৌ হে পাসওয়ার্ডটো আপোনালোকে টাইপ কৰিব দেন এটা নিউমেৰিকেল ক্যাপচা দিয়া আছে আৰু সেইটো ক্যালকুলেট কৰি লিখি দিব দেন এই লিংকটোত এক্টিভেট ইউজাৰ এণ্ড ৰিসেট পাসওয়ার্ডত ক্লিক কৰক লিখিছে you have access of e-resources
till 31st of March 2022. That means আপোনালোকে অহা 2022 চনৰ 31 মাৰ্চ পৰ্যন্ত এই ৰিসোৰ্সসমূহ এক্সেস কৰিব পাৰিব। That means আপোনাৰ একাউণ্টটো এক্টিভ হৈ গ'ল। এতিয়া ডাইৰেক্টলি আমি গুচি আহিম এণ্ড লিষ্টৰ হোম পেজত। এয়া দেখিছে আপোনালোকে নেশ্যনেল লাইব্ৰেৰী এণ্ড ইনফৰমেশ্যন সাৰ্ভিসেছ ইনফ্ৰাষ্ট্ৰাকচাৰ ফৰ স্কলাৰলি কন্টেন্ট। যদি আপোনালোকে মোবাইল ফোন ইউজ কৰিছে দেন অকমান স্ক্ৰল কৰিলে আপোনালোকে মেম্বাৰ্ছ লগইনৰ এই ফিল্ডটো দেখা পাব আৰু তাত গৈ আপোনালোকে কৰিব লাগিব লগইন। আমি লগইনৰ পেজত গুচি আহিলো। এতিয়া লগইনৰ কাৰণে ইউজাৰ নেমটো আপুনি দিব লাগিব, মানে আপোনাৰ ইমেইল আইডিটো, আৰু আপুনি অকমান আগতে যিটো পাসওয়াৰ্ড চেট কৰিছিল এই পাসওয়াৰ্ডটো দিব লাগিব। লগইন কৰাৰ পিছত আমি গুচি যাম সাৰ্চ ফুল টেক্সট এক্সেস বুলি এই ওয়েব পেজটোত, আৰু ইয়াতে সাৰ্চ ই জাৰ্নেলছ এণ্ড ই বুকস আপোনালোকে নিজৰ প্ৰয়োজন অনুসাৰে নিজৰ কোৰ্স ৰিলেটেড টপিক ইয়াতে সাৰ্চ কৰিব পাৰিব। উদাহৰণ স্বৰূপে মই আপোনালোকক দেখুৱাবলৈ বিচাৰিছো, ধৰা হ'ল মই ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত চাবলৈ বিচাৰিছো। সো গো টু সাৰ্চ। হয়, মই দেখিছো যে ইয়াতে টোটেল 3073টা more than 3000 আমি ইনফৰমেশন পাইছো ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত। এইখন ই বুক ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত, এইখন হৈছে এখন ই বুক। ইণ্ডিয়ানছ ইন আমেৰিকান হিষ্ট্ৰী এইখনো হৈছে এখন ই বুক। ইণ্ডিয়ান হিষ্ট্ৰীটো বহু কমন হয়, আমি চাই লওঁ আসাম হিষ্ট্ৰীৰ ওপৰতনো কি আছে। হয়, আমি আসাম হিষ্ট্ৰীৰ ওপৰতো পাইছো এখন ই বুক। যদি আমি বিচাৰো যে মোক আসাম হিষ্ট্ৰীৰ ওপৰত বুক এখন লাগে, মই ডাউনলোড কৰিবলৈ বিচাৰিছো, তো আমি কি কৰিম? তাৰ কাৰণে আপোনালোকে ক্লিক কৰিব লাগিব এই হিষ্ট্ৰী অফ আসাম, যিটো টাইটেল থাকিব, যিটো নেম থাকিব বুকখনৰ, সেই বুকখনত আপোনালোকে ক্লিক কৰক। গোটেই ডিটেইলছ খিনি ইয়াতে দিয়া আছে। বুকখনৰ ফৰমেট দিয়া আছে ই বুক, ল্যাঙ্গুৱেজ ইংলিছ, place of publication, year of publication and publisher information দিয়া আছে। অনলাইন এক্সেছৰ লিংকটো তেওঁলোকে দি দিছে, ক'ৰ পৰা আমি বুকখন ডাউনলোড কৰিব পাৰিম বা অনলাইন পঢ়িব পাৰিম। সো অনলাইন এক্সেছ বুলি থকা এই লিংকটোত আপোনালোকে ক্লিক কৰিব লাগিব। হয়, এয়া আহিলে গোটেই বুকখন চেপ্টাৰ ওয়াইজ আছে। ইয়াতে এটা সুবিধা আছে যে আপুনি যদি চেপ্টাৰ ওয়াইজ ডাউনলোড কৰিব বিচাৰে, ধৰা হ'ল আপোনাক ৰিলিজিয়নৰ ওপৰত লাগে, আসাম হিষ্ট্ৰী ৰিলিজিয়নৰ ওপৰত লাগে, তেন আপুনি ধুনীয়াকৈ এই চেপ্টাৰ 13টো ডাউনলোড কৰি ল'ব পাৰে। যদি আপোনাক কছাৰী সকলৰ ওপৰত লাগে, চেপ্টাৰ 15টো ডাউনলোড কৰি ল'ব পাৰে, আৰু যদি গোটেই বুক বিচাৰে তেতিয়াহ'লে সিলেক্ট অল কৰিও ডাউনলোড কৰি ল'ব পাৰিব। সো আপোনালোকৰ প্ৰয়োজন অনুসাৰে আপোনালোকে ইয়াৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। এতিয়া মই আপোনালোকক দেখুৱাব বিচাৰিছো, ইয়াতে বহু ধৰণৰ লাখ ই ৰিসোৰ্সেস আছে, ই জাৰ্নেলছ সমূহৰ পাব্লিশ্বাৰ সমূহ আছে, ই বুকছৰ আছে, আৰু আপোনালোকৰ টপিকটো ইয়াতে সাৰ্চ কৰাৰ উপৰিও আপুনি যদি চাবলৈ বিচাৰিছে যে ইণ্ডিয়ান জাৰ্নেলছৰ কিনো জাৰ্নেল আছে এবাৰ চাওঁ, বা ইয়াৰ পৰা যদি কিবা ইম্পৰ্টেণ্ট ইনফৰমেশ্যন বিচাৰে, আপোনালোকৰ কোৰ্স ৰিলেটেড কিবা টপিকৰ ওপৰত ইনফৰমেশ্যন বিচাৰে, তেতিয়াহ'লে আপোনালোকে ইয়াতে সাৰ্চ কৰিও বিচাৰিব পাৰে। এতিয়া আমি দেখিছো যে ইণ্ডিয়ান জাৰ্নেলছত টোটেল 330খন জাৰ্নেল আছে, আৰু ই টোটেলত 25টা সাবজেক্ট কভাৰ কৰে। সো আমি যদি চাবলৈ বিচাৰো যে কিনো জাৰ্নেল আছে, ইয়াতে আপোনালোকে দেখিছে যে ইয়াত কমেও 330খন জাৰ্নেল আছে, আৰু বহু কেইখনেই UGC এপ্ৰুভড জাৰ্নেল আছে। সো ইয়াৰ পৰা আপোনালোকে নিজৰ প্ৰয়োজন অনুসাৰে আৰ্টিকেলসমূহ ডাউনলোড কৰি ল'ব পাৰিব। মই দেখুৱাই দিছো।
এখন জাৰ্নেলৰ পৰা এগ্ৰিকালচাৰেল ৰিচাৰ্চ জাৰ্নেল এখন UGC এপ্ৰুভ জাৰ্নেল হয় ঠিক আছে মই এখন জাৰ্নেলৰ পৰাই মই দেখুৱাই দিছো journal home current issues archiving issues registration so আপোনালোকে যদি ইয়াৰ পৰা article চাব বিচাৰিছে current issue চাব বিচাৰিছে then click on current issue এই সমূহ article বৰ্তমানৰ ইস্যুটোৰ যিবিলাক article growth and performance index for agricultural productivity যদি আমি এই জাৰ্নেলৰ এইটো আৰ্টিকেল যদি আমি বিচাৰো আমি ডাউনলোড কৰিব বিচাৰো তেতিয়া হলে আমি এটা ক্লিক কৰিব লাগিব এই আমি আহি পালো তো আমাক আমি যদি পঢ়িব বিচাৰো গোটেই আৰ্টিকেলটো পঢ়িব বিচাৰো তেতিয়া আমি পিডিএফত ক্লিক কৰিলে আমি পিডিএফটো ডাউনলোড কৰিব পাৰিম গোটেই পিডিএফটো আহি গল আৰু আমি ইয়াৰ পৰা ধুনীয়াকৈ ডাউনলোড কৰি ল'ব পাৰিম কেৱল সেইখন জাৰ্নেল বুলিয়ে নহয় ইয়াতে অন্তৰ্ভুক্ত তেওঁলোকে যিখিনি আমাক এক্সেস প্ৰভাইড কৰিছে সেই সমূহ ই-বুকস আৰু ই-জাৰ্নেলছে আমি নিজৰ প্ৰয়োজন অনুসাৰে ডাউনলোড কৰিব পাৰিম বা অনলাইন পঢ়িব পাৰিম সো আশা কৰিছো এই ভিডিওটোৰ জৰিয়তে আপোনালোকে এনলিষ্টৰ কেনেকেনো নিজৰ ইউজাৰ নেম সমূহ এক্টিভ কৰি ল'ব লগতে কেনেকে আপোনালোকৰ প্ৰয়োজন অনুসাৰে ই ৰিসোৰ্স সমূহ ডাউনলোড কৰিব পাৰিব বা অনলাইন পঢ়িব আপোনালোকে বুজি পালে আৰু যদি কোনোবাই বুজি পোৱা নাই আমাৰ লগত যোগাযোগ কৰক লাইব্ৰেৰীত আহক আমি আপোনালোকক সহায় কৰিম সো আজিলৈ এৰিছো এণ্ড ধন্যবাদ